নমস্কাৰ দুগদুগীয়া প্ৰতিযোগিতা অসম কন্যা প্ৰতিযোগিতা পাতি আহিছে আৰু এইবাৰ আমি ৪ৰ্থ নম্বৰ অসম কন্যা প্ৰতিযোগিতা পাতিছিলোঁ আৰু অসম কন্যা প্ৰতিযোগিতাত প্ৰায় 10 মিলিয়নতকৈ অধিক লোকে অংশগ্ৰহণ কৰিছিলে তেখেতক সম্ভাষণ জনাব আমাৰ সকলোৱে মৰমৰ বন্যাচকীয়া গায়ক আৰু আমাৰ একেডালি দেৱীদেৱ বাইদেউ প্ৰিয় দৰ্শক আপোনালোকৰ মৰম আৰু সহায় সহযোগিতাৰ কাৰণেই দুগদুগীৰ স্বত্বাধিকাৰী উৎপল বনিয়াদেৱে আয়োজন কৰা অসম কন্যা প্ৰতিযোগিতাত ৰানাৰ্ছ আপৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছিলোঁ 2022 বৰ্ষৰ 19 ছেপ্টেম্বৰ তাৰিখে তেজপুৰত উৎপল বনিয়াদেৱে পুনৰ এটা নতুন দুগদুগীৰ বিপণী আৰম্ভ কৰিছে কাৰ পাৰ্কিঙৰ অপজিটতে সেই অনুষ্ঠানতে পুৰস্কাৰ বিতৰণিও হৈছিল পুৰস্কাৰ লৈ আনিলোঁ গৈ তেজপুৰৰ পৰা কিন্তু কি আনিছোঁ এতিয়ালৈকে পেকেটৰখিনি চোৱা নাই পেকেটত কি দিছে বাকীখিনি দেখাখিনিতো দেখিয়ে আছোঁ বাহিৰৰখিনি তাকে চাওঁগে কি আছে কি নাই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ বাইদেৱে বহুতখিনি কৰিলে বাইদেউ প্ৰফেচাৰ লখিমপুৰ আৰু হিষ্ট্ৰী সৰি অসমীয়া কৰি এইটো পিন্ধি ল ইমান নোৱাৰি পিন্ধিবলৈ এইখন চাৰ্টিফিকেট মোৰ নামটো আছে আৰু দ্বিতীয় পুৰস্কাৰ এয়া মোৰ নাম লিখা আছে ট্ৰফিটো ভাল লাগিছেনে এইটো মহানিম পুলি গছ পুলি এইখন কিতাপখন চাই লওঁ প্ৰথমতে ডেল কাৰ্নেগীৰ বাঘ পতুতা কিতাপখনৰ নাম ফুলাম জাপি পিন্ধি চাইছোঁ চেলেং চাদৰ এইখন গামোচা অসম কন্যা লিখা আছে 2022-23 বৰ্ষ এইটো সেকেন্ড প্ৰাইজ লিখা আছে কি আছে চাই লওঁ ইয়াত আও এটা জাপি আঙুঠি এইটো এডজাষ্ট কৰিব পাৰি এটুত কি আছে চাওঁ वाह জোনবিৰি আৰু এয়া জোনবিৰি কাণফুল থ্যাংক ইউ দুগদুগী থ্যাংক ইউ উৎপল বনিয়া আৰু সকলোকে ধন্যবাদ জনালো যি সকলে মোক লাইক দিলে শেয়াৰ কৰিলে ইমান মৰম কৰিলে যাৰ ফলত আজি মই অসম কন্যা চতুৰ্থ বাৰৰ বাবে পতা প্ৰতিযোগিতাত দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হলো থ্যাংক ইউ প্ৰতিযোগিতাৰ নিয়ম অনুযায়ী ৰানাৰ্ছ আপে 4 বছৰৰ ডিসকাউন্ট কাৰ্ড এখন পোৱাৰ কথা আছে সেই কাৰ্ডখন মই আপোনালোকক দেখুৱাব নোৱাৰিলো কাৰ্ডখন নিশ্চয় লখিমপুৰ ব্ৰাঞ্চৰ পৰা আমি পিছত সংগ্ৰহ কৰিব পাৰিম
যি কি নহওক এইখিনি যিখিনি পালোঁ এয়া ৰাইজৰ মৰম আৰু চেনেহ আশীৰ্বাদৰ জৰিয়তে সম্ভৱ হৈছে এয়া মোৰ কাৰণে অতুলনীয় এক উপহাৰ অমূল্য এক উপহাৰ যিখিনি মই পইচাৰে কেতিয়াও কিনিব নোৱাৰোঁ আপোনালোকৰ মৰম আশীৰ্বাদ শিৰত লৈ এইদৰে আগবাঢ়ি যাবলৈ আশা কৰিছোঁ আৰু নিশ্চয় দুগদুগীয়েও এইদৰে আগবাঢ়ি যাব সফলতাৰ চূড়ান্ত শিখৰলৈ দুগদুগী আগবাঢ়ি যাওক এই কামনাৰে আজিলৈ আমাৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক শ্বেয়াৰ কৰক আৰু মতামত দিয়ক আপোনালোক কুশলে থাকক আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে আজিলৈ মই ৰূপাঞ্জলি বিদায় ল'লোঁ নমস্কাৰ